আজি কেইদিনমানৰ পৰা কি হৈছে জানো তাৰ? ভালকে কথা বতৰাও নপতা হৈছে, কিবা সমস্যাই হৈছে নেকি? আজি তুমি ফোন নকৰা হলে আমাৰ কামবোৰ নহল হয়। ইটছ অকে মেম, মোৰ দায়িত্ব কেৱল আপোনাৰ কোম্পানীত চাকৰি কৰাই নহয়। তহঁতৰ কিছুমান কথা মোৰ বেয়া লাগে। আৰু মোৰ চৰিত্ৰত কি খুঁত দেখিলি? আৰে তই ইমান ছিৰিয়াছ কি হৈছ?